Hello guys, welcome back to my new video. Aji moi dhuniya ekhon nursery phul anibo ahilu. Ei nursery khon ase amar town or pra olop bhitorot jaboge lage ar bohu dur pasali buli koy nahorbari pasali sage jagatur nam pahoilo exactly ki hoy pasali hoy nahorbari pasali yate e missing ghor hoy মালিক টু মিসিং ঘৰ সাংঘৰ তলতে নার্সারিখন খোলা লগতে সুতাল গুটে কিটা আৰু ইয়াত বহুত ধৰণৰ কি কয় পার্মানেন্ট ভেৰাইটিজ আছে বহুত কালেকচন ধুনিয়া ধুনিয়া আছে ইয়া এন্ট্ৰেন্স অফ আপোনালোকক দেখাইছো এটো এৰিকা পাম অথ এৰিকাৰ কি এৰিকা স্পেসিছৰে হয় আৰু এটো পাম স্পেসিছৰ হয় এই পামটো অলপ বেলেগ ধৰণৰ কিউটনেছ এটা আছে আৰু ধুনীয়া একদম বহুত ধুনীয়া আছিলে এক্সপেঞ্চিভো আছিলে আৰু কালেকশ্যন ভালেখিনি আছিলে ভালকৈ দেখাব পৰা নাই তথাপিও অলপ দেখাইছোঁ ইয়াত এইবোৰ ক্ৰিচেণ্টেমাম সেইবোৰ কি আছিলে জানো ছিজন ফ্লাৱাৰ আছিলে ছিজন ফ্লাৱাৰ নাৰ্চাৰীখন দেখিবলৈ এনেকুৱা গোটেই চোতালটোৰ দুয়োফালে মানে গোটেই হেৰি গ্ৰীণ হাউচটো বনাইছে এয়া চাইকাছ এয়া অথনি পানটোৱে হয় এইটো ভেৰাইটিটো বহুত ধুনীয়া হয় চাগে ইমান মৰম লগা মানে বহুত ভাল লাগিব যদি ডাঙৰ হয় আৰু এইটো ব্লেক কি আছিলে জানো নামটো পাহৰিলোঁ পাতকেইটা কোলা মানে মানে এইটো কালাৰ দেখিছে নহয় এইবোৰ হ'ল চব ইনড'ৰ প্লেণ্ট আৰু এইটো চাব বহুত ধুনীয়া ফ্লাৱাৰ মানে থাইলেণ্ডৰ পৰা ইম্পৰ্ট কৰা বোলে এইটো ব্লেক কেট ফ্লাৱাৰ কয় এইটো ছাইডত দেখিছে নহয় কিমান ধুনীয়া এইটো ফ্ৰেছ মানে নতুনকৈ ফুলোতে আৰু এতিয়া এইটো অলৰেডি মানে কি কয় বহুত ফুলি হ'ল আৰু মানে শেষলৈকে গৈছেগৈ আৰু এইটোত কি কয় এইটো থাইলেণ্ড আৰু শ্ৰীলংকাত পোৱা যায় এছিয়াৰ আৰু এইবোৰত আৰু এইটো হ'ল ভেজিটেবল মানে প্লেণ্ট ভেজিটেবল এৰিয়া আছিলে এইডোখৰ চব এইফালে মই লৈ গৈ আছোঁ মানে চাংঘৰটোৰ তলতে সিহঁতে ধুনীয়াকৈ মানে কি কয় ছিডকেইটা পচাই থৈছে বহুত ধুনীয়াকৈ মানে ক'বই নালাগে আৰু নাৰ্চাৰীখন চাংঘৰৰ তলতো আছে আৰু চোতালখনতো ফুলেই চব মানে ধুনীয়া লগা আৰু পৰিৱেশ এইবোৰ কাটিং এইটো ভাল লগা প্লেনে আছিলে কি জানো নামটো পাহৰিলে চাকপ্লেন ভেৰাইটিয়ে চাগে মানে তেওঁলোকে ইয়াত বস্তুবোৰ মানে প্লেনবোৰ বজাৰত গৈ গৈ বিকে কি কয় এনেকৈ ইয়াত ভিতৰত আছেগৈ ন গম নাপায় চাগে বহুত মানুহে সেইটো দেখিছে ন চাংঘৰৰ তলতো কেনেকৈ পচাইছে মানে চব নাৰ্চাৰী কামেই আৰু ভালেই কৰিছে এনেকৈ এইবোৰ চব কাটিং আছিলে অৰ্কিডো আছিলে লগত এইবোৰ চব এন্থোৰিয়াম ব্লেক এন্থোৰিয়ামো আছিলে এইবোৰ পাৰ্মানেণ্ট এইফালে কোলা কোলা অলপ এইজোপা এইজোপা বহুত ধুনীয়া আছিলে মানে কিবা এটা ভাল লগা আছিলে শ্বেপটো এইবোৰ চব কাটিং মই ফুল ভিডিঅ' কভাৰ কৰিব নোৱাৰিলোঁ মানে গোটেইকেইটা এইফালে ফুলো ৰৈ আছিলোঁ ন মাজে মাজে ৰখি ৰখি ভিডিঅ' বনাইছোঁ এনেকৈ মালিকটো নাছিলে লগত ৱাইফগৰাকী আছিলে তাৰ লগতে আৰু ডিছকাছ কৰিলোঁ কি কি লাগে তামোল পুলি এইবোৰ এইফালে চুকৰ ফালে আহিলোঁ চুকত কি হ'ল জানে ইয়াত কি কয় নিম গছৰ নিচিনা বগৰী গছ হেনৰ নাজানো বগৰী বুলিয়ে কৈছিলে মানে মালিকনীয়ে পাহাৰত পাই বোলে অৰুণাচল এৰিয়া এইজোপা বগৰী বুলি কৈছে কিন্তু এইটো বগৰী যেন লাগা নাই নিম ছাগলী নিম বুলি যে কওঁ আমি তেনেকুৱা লাগিছে কিন্তু বগৰী বুলি কৈছে হ'ব পাৰে ঠিক নাই সিহঁতে বহুত এনেকৈ বহুত কি কয় আনকমন ভেৰাইটিজ কেইটামান আছে মই দেখাই নাই মানে তেনেকুৱা টাইপৰ প্লেনো আনিছে না আৰু গৈ তই মই এজোপাক ল'লোঁ চ' মোৰ যিমান মই পইচা আনিছিলোঁ চব অকল এজোপাতে উৰিলে মতলব তাৰমানে জানিছে আৰু প্লেনটোৰ কিমান ইমানলৈ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব ছাবস্ক্ৰাইব কৰিব যদি নতুন